মৰি পুতিকা দিয়া আৰু আমি জিতি গোস্বামী উপস্থিত আছে কি হৈছিল ঘটনাটো কি আছিল আমি আহি আছিলোঁ আমি সকলোৱে আমাৰ ইয়াত বিজেপি কেইবাটাও অফিচ ইয়াত আছে আমি আহি আছিলোঁ আহি থাকোঁতে আমি এই আগৰ অফিচটোৰ পৰা আমি প্ৰচেছন কৰি ইয়াত আহি আছিলোঁ আহি থাকোঁতে আমাৰ ইয়াত এজন কি নাম আছিল ইছমাইল কাউন্সিলৰ পৰা এজন ইয়াত কংগ্ৰেছ কৰ্মী আছে তেওঁৰ ঘৰৰ পৰা প্ৰথমে পাথৰ মাৰে তাৰপাছত তেওঁৰ ঘৰৰ পৰা গুলীৰে আমাৰ গাড়ীলৈ এটেক কৰে কেইবাখনো গাড়ী ভাঙে আমাৰ কেইবাজনো কৰ্মী আঘাত হৈছে মই দ্ৰব্যক্ৰমে মোৰ পি এছ অ' কেইজন মই এজন পি এছ অ' আঘাতপ্ৰাপ্ত হৈছে মোক যেনে তেনে তেওঁলোকে ঠেলি পেলাই মই আগলৈ আহোঁ আহি পেলাই গোটেই আমি ইয়াত প্ৰায় গোটেইখিনি সংখ্যক মানুহ আমি ইয়াতে ৰওঁ এতিয়া আমি এছ পিলৈ ফোন কৰিছিলোঁ এছ পি আহিছে এতিয়া আমি তেওঁক কৈছোঁ যে এছ পি তেওঁৰ ঘৰ ৰেড কৰি ইমিডিয়েটলি তেওঁৰ ঘৰৰ পৰা এই গোটেই সন্ত্ৰাসবাদীখিনি উলিয়াব লাগে আৰু সন্ত্ৰাসবাদীখিনি যদি নুলিয়াই আমি গোটেই ৰাতি আমাৰ যিমান বিজেপি কৰ্মী আমাৰ গোটেই অঞ্চল আছে আমি তেওঁলোকক গোটেইখিনি কিন্তু ইয়াৰ পৰিত্ৰাণটো বেয়া হ'ব মই পুলিচক কৈছোঁ অলৰেডি মোৰ লগত অজয় সিং মুন্না আছিলে তেওঁৰ মূৰত বহুত বেয়াকৈ দুখ পাইছে তেওঁৰ এতিয়া তেওঁ নগাঁও হস্পিটেললৈ তেওঁক পঠাইছোঁ আৰু আমাৰ লগত কেইবাজন আছে মোৰ লগত সুৰেশ বৰা ডাঙৰীয়া আছিলে মুজিবুৰ ৰহমান ডাঙৰীয়া আছিলে আমাৰ প্ৰায় বহুতখিনি মানুহ আছিলে আৰু গোটেই মানুহখিনিয়ে এতিয়া এই যি আতংক সৃষ্টি কৰিছে ঘৰৰ পৰা আজিৰ পৰা চাৰিদিন আগত তেওঁৰ ঘৰৰ পৰা আমাৰ মুজিবুৰ ৰহমান বুলি আমাৰ বিজেপিৰ নেতা এজন আছে জ্যেষ্ঠ নেতা এ জি পিৰ তেখেতৰ গাড়ীলৈ তেখেতে পাথৰ নিক্ষেপ কৰিছিলে এজাহাৰো দিছিলে তেতিয়াই সেই এজাহাৰৰ পাছতো একো একশ্যন এইকেইদিন হোৱা নাছিলে আজি তেওঁৰ ঘৰৰ পৰা তেওঁৰ ঘৰ ৰেড কৰি তাত সন্ত্ৰাসবাদী আছে সন্ত্ৰাসবাদী এতিয়া এৰেষ্ট কৰিব লাগিব ৰাতিৰ ভিতৰত যদি এছ পিয়ে এৰেষ্ট নকৰে তেতিয়াহ'লে কিন্তু কাইলৈ পৰিস্থিতি বেয়া বিষম হ'ব ইয়াত আমি একো ক'ব নোৱাৰোঁ আমি আহি আছিলোঁ ইটো কেন্দ্ৰৰ পৰা ইটো কেন্দ্ৰলৈ আমি খোজকাঢ়ি আহি আছিলোঁ অতৰ্কিতে আমাৰ ওপৰত আক্ৰমণ কৰিছে অতৰ্কিতে আক্ৰমণ প্ৰথম আহিছে পাথৰ তাৰপিছত মানে ঠাচ ঠাচ মানে গুলি চাৰি পাঁচটাই হ'ব তেতিয়া মানে আমাৰ মানুহখিনি যিখিনি মানুহ আছিলে আমাৰ সমৰ্থক তেওঁলোকেতো গুলিৰ শব্দ শুনি দৌৰ পাথৰ মাৰিছে মোৰ পি এছ অ'টোৰো পাথৰ লাগিছে তেতিয়া সিহঁতে মোক এনেকৈ ধৰি পেলাই তলমূৰ কৰি মোক টানি লৈ আহি গৈছে আৰু দাদাৰ পি এছ অ'খিনিয়ে দাদাক মানে হেৰি কৰি লৈ আহিছে আমি মানে দৌৰি মানে আমাৰ পিছফালৰ পৰা আক্ৰমণ কৰিছে যিহেতু আমি দৌৰি পলাই আহিবলগীয়া হৈছে তাৰ পৰা